অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ। বৃহস্পতিবাৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত মাকুমৰ বিভিন্ন ৱাৰ্ডৰ পৰা ৰজনীকান্ত বৰদলৈ খেলপথাৰলৈ এক বিশাল বাইক ৰেলীৰ প্ৰতিবাদী কাৰ্যসূচী হাতত লয়। উক্ত ৰেলীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ সম্পাদক কাঞ্চন বৰা উপস্থিত থাকে। লগতে সম্পাদকজনে সংবাদ মাধ্যমৰ আগত সমাগত বিধানসভা নিৰ্বাচনত বিজেপি চৰকাৰক পুলিয়ে পোখাই উঘালি পেলাবলৈ ৰাইজক আহ্বান জনায়। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আজি মাকুমত আজি বাইক ৰেলীৰে আমি প্ৰতিবাদ সাব্যস্ত কৰোঁ। কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰত থকা সেইসময়ত বিজেপি চৰকাৰখনে কা প্ৰযোজ্য কৰি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক নিষেধ কৰাৰ যি চক্ৰান্ত আছে, সেই চক্ৰান্তক কিন্তু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পোনচাতে কেতিয়াও নেমানো আৰু নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিব লাগিব আৰু অহা 27 তাৰিখে এই জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে তিনিচুকীয়া জিলাবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে বিজেপি চৰকাৰখনক আপোনালোকে পুলিয়ে পোগাই উঘালি পেলাব লাগিব, অন্যথাই কিন্তু ভৱিষ্যতে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক নিষেধ কৰাৰ যি চক্ৰান্ত ৰচিছে সেই চক্ৰান্তত কিন্তু তেখেতসকলে সফল হ'ব। গতিকে আমি কোনো কাৰণতে কাণ নেমানো আৰু অন্যায় দিশত যদি আমি চাব যাওঁ আজি বিভিন্ন ধৰণৰ সমস্যা গা কৰিছে বিজেপি চৰকাৰখনৰ দিনত, গতিকে বিজেপি চৰকাৰখনক কিন্তু আমি উৎখাত কৰিব লাগিব, অন্যথা কিন্তু অসমৰ ভৱিষ্যত কিন্তু সুৰক্ষিত নহয়। গতিকে আমি পুনৰবাৰ আমি আহ্বান জনাইছোঁ যে এই বিজেপি চৰকাৰক আপোনালোকে পুলিয়ে পোখাই উঘালি পেলাওক। দেখা গৈছে বিজেপি চৰকাৰক যি পুলিয়ে পোখাই উঘালিবলৈ আহ্বান জনাইছে, ইয়াৰ বিকল্প কি বুলি ভাবে আপোনালোকে? বিকল্প হিচাপে আমি কৈছোঁৱে যে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে যি দল আমাৰ আঞ্চলিকতাবাদী শক্তি নতুনকৈ ই হৈছে পৰিষদৰ অৰহত, গতিকে আমি এই আঞ্চলিকতাবাদীক আমি আমাৰ পৰিষদৰ কেন্দ্ৰীয় সমিতি পূৰ্ণ সমৰ্থন আগবঢ়াইছে। গতিকে আমি এই চেলুতে আমি জিলাবাসীকো আমি আহ্বান জনাইছোঁ যে আপোনালোকে বিজেপিক কিন্তু আপোনালোকে উৎখাত কৰিব লাগিব, অন্যথাই কিন্তু অসমৰ ভৱিষ্যত কিন্তু সুৰক্ষিত নহয়। মাকুমৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে'।